Tía, mi lo, mi tía. Sí, ya. সেই ইয়া দেখিছোঁ পকা পকা আমাৰ মেলা খতম। তো এতিয়া আমৰ টোপনি খেলাত বহি যাম আৰু। টোপনি হৈছে এটা টোপনি খুলি খাইছে না, বহুত কষ্ট আম কালি পকাম চোৱা, একদম কি টেষ্টি টেষ্টি আম কাটি আছে আমাৰ। চাৰ আম মানে মজা আৰু ধুনীয়া। এই আম খাবলৈ আহি গ'লোঁ বাৰীত, বাৰীতে মাৰিম পাহ, বিচাৰি আনিম কেঁচা আম। আমৰ তলত বহিলে আম খাই আছোঁ বৰ্তমান, খোৱা নাই, বৰ্তমান খাম আৰু। এয়া আমাৰ কাটি দিগেন আছে কাটি কুটি আছে, পৰা ৰেডি হৈ আছে, একদম টেষ্টিকৈ খাওঁ, একদম পানী ওলোৱাকৈ খাম, জিভা পানী। জলকীয়া চলকীয়া লৈ আছোঁ, ভোট জলকীয়া কিবা কিবি, গোটেই আমবোৰ কাটি থকা হৈছে, টিঙতে ভৰাই আছে আৰু এয়া ৰুকনি আনিছে, ভোট জলকীয়া, বাকী এয়া জলকীয়া ফিমি জলকীয়া, এয়া বৰ মস্ত পাত এখন পাৰি থকা গৈছে তাতে। আম কাটি থকা হৈছে দেই, টোপনি খতি পোৱা একদম। মোৰ ভিডিঅ'লৈকে আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া আমি ফটো শ্বুটত আজিও আহিছোঁ, মানুহবিলাকে ক'ব পাৰে ইমান ফটো শ্বুট কৰি, ইমান ফটো শ্বুট কৰি, কিন্তু আমাৰ ভাল লাগে আৰু। একদম আমাৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত পৰা আহি গৈছোঁ, আমাৰ ওচৰতে মানে বিল এখন আছে, বিলখনৰ ওচৰতে আহি গৈছোঁ, ধুনীয়াকৈ একদম ফটো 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 ল'ব আহিছোঁ, মানে একে ধুনীয়া আৰু, বহুত ভাল চিনাৰী মানে। ইয়াত ফটো উঠিবৰ কাৰণে বহি আছে, একদম পূৰা পষ্টত আছে, বহি আছে। তাৰপিছতে আমাৰ এজন গাম্বৰ ডেকা, আমাৰ ধীৰাজ, ধীৰাজ ভাই, এই ধীৰাজ বা একদম ফটো শ্বুটত পূৰা লাগি গৈছে, কেমেৰা একদম লেন্সৰ সন্দেহ হ'লে মই দিবলৈ যত্ন কৰিছোঁ, একদম পূৰা ডিষ্টাৰ্ব হৈ আছে। ফটো পোজ কিদৰে দি আছে মই তাকো অলপ চাবলৈ যত্ন কৰিম, একদম ওচৰত যাই দেখুৱাইছোঁ মই কিদৰে মানে ফটো শ্বুটত মানে ব্যস্ত দুজন, চাওক একদম গোটেইকেইজন আদিম মানৱৰ দৰে একদম ধুনীয়া বহি আছে। তো ভাবিছিলোঁ ইয়াতো ধুনীয়া ধুনীয়া লোকেশ্যন আছে, ইয়াত মানে কালাৰ কৰা আছে গোটেইখিনি, ইয়াতো এটা এটা ফটো উঠি ল'লোঁ, মইতো ইয়াতে বহি দুটা ফটো উঠিলোঁ, চাকা চাকা চাকা, আৰু ইনষ্টাগ্ৰামত ৰিল এটা বনালোঁ ধুনীয়াকৈ, ইনষ্টা ৰিলো বনাই দিলোঁ। তো ভাবিছিলোঁ বাইকত উঠি পেলাই বনাম, কিন্তু বনোৱা হ'ল, কিন্তু দলঙত বনাইছিলোঁ, দলঙত আমাৰ এইখিনি মানে দলঙখিনি ভাল হয়। তো মানে মজাকৈ বনালোঁ ফটোকেইটা, উঠিলোঁ আৰু ৰিলছ দুটামান বনাইছিলোঁ ধুনীয়া ধুনীয়াকৈ, তো সেইখিনি চৌহদটো আৰু যাব পাৰে আৰু ধুনীয়াকৈ, নদী ফালে যায় এইফালে দলঙৰ চৌহদ।